नमस्कार स्वागत गुड मर्निंग एटीन स्टुडिओ परस्मिता गोस्वामी आरम्भणिते ब्रेकिंग न्यूज क्रमात ह्रास पासे कोरोना संक्रमण हार राज्य कोरोना आक्रांत हार 5.57 शतांश शनिवार 1,07,398 टेस्ट सम्पन्न शनिवार राज्य 5,980 जन नतुनक आक्रांत कामरूप महानगर 902 जन नतुनक आक्रांत अवश्य एतिया ह्रास पा ना मृत्युर संख्या एटा दिनते राज्य 79 जन कोरोना आक्रांत मृत्यु कोरोना पर आरोग्य हार 84.12% पुनर्बार जाना क्रमत ह्रास हमें धरी कोरोना संक्रमण हार राज्य कोरोना आक्रांत हार 5.57 शतांश शनिवार दिन 1,07,398 टेस्ट सम्पन्न शनिवार राज्य 5,980 जन नतुनक आक्रांत कामरूप महानगर 902 जन नतुनक आक्रांत अवश्य एतिया ह्रास पा ना मृत्युर संख्या एटा दिनते राज्य 79 जन कोरोना आक्रांत मृत्यु कोरोना पर आरोग्य हार 84.12% আনহাতে অক্সিজেন লৈ আজি অসম পাবহি এখন বিশেষ রেল প্ৰথমবাৰলৈ বিশেষ ৰেলেৰে অনা হৈছে তৰল মেডিকেল অক্সিজেন আজি দুপৰীয়া গুৱাহাটী উপস্থিত হ'বহি বিশেষ ৰেলখন কোভিড পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি কেন্দ্ৰীয় চৰকাৰৰ পদক্ষেপ জামছেদপুৰৰ পৰা আনিছে অক্সিজেনৰ 4টা কণ্টেইনাৰ কণ্টেইনাৰত আছে 80 মেট্ৰিক টন তৰল মেডিকেল অক্সিজেন কোভিড আক্ৰান্ত লোকৰ বাবে ব্যৱহাৰ কৰা হ'ব এই অক্সিজেনখিনি বৰাবৰ জনাইছো যে অক্সিজেন লৈ আজি অসম আহি পাবহি এখন বিশেষ ৰেল প্ৰথমবাৰলৈ বিশেষ ৰেলেৰে এই তৰল মেডিকেল অক্সিজেনখিনি অনা হৈছে আজি দুপৰীয়াৰ ভাগত গুৱাহাটীত উপস্থিত হ'বহি ৰেলখন আৰু কোভিড পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি কেন্দ্ৰীয় চৰকাৰে এই পদক্ষেপ গ্ৰহণ কৰিছে জামছেদপুৰৰ পৰা আনিছে অক্সিজেনৰ 4টা কণ্টেইনাৰ কণ্টেইনাৰত আছে 80 মেট্ৰিক টন তৰল মেডিকেল অক্সিজেন কোভিড আক্ৰান্ত লোকৰ বাবে ব্যৱহাৰ কৰা হ'ব এই অক্সিজেনখিনি और उत्तर पूब सीमानरक्षी पी आर ओ नृपेन भट्टाचार्य डांगरिया आज फोन लाइन है भट्टाचार्य डांगरिया के पा अक्सिजेन कढ़िया अना विशेष रेल सन्दर्भ आम जानव विचार के हम और कि समय पाही रेल এই ৰেলখনক বিশেষভাৱে আনা হৈছে এই তৰল মেডিকেল অক্সিজেন এক্সপ্ৰেছখনক যাতে এই গাড়ীখনে ক'তো বাধা নাপায় স্প্ৰিং কৰিয়ৰেৰে গাড়ীখন অনা হৈছে গাড়ীখনৰ মাত্ৰ চালক য'ত চেঞ্জ হৈছে তাতেহে গাড়ীখন ৰখা হৈছে তাকো এক মিনিট ৰখা হৈছে এই গাড়ীখন চালক চেঞ্জৰ কাৰণে পাইলট চেঞ্জৰ কাৰণে আৰু বাকী আপোনাৰ গাড়ীখন ক'তো বাধা নোহোৱাকৈ যোৱাকালি মালদা আহি পাইছিলে গধূলি এতিয়া মালদাৰ পৰা গুৱাহাটী আমিনগাঁৱলৈ গুৱাহাটীলৈ নাহে ট্ৰেইনখন আমিনগাঁৱলৈ আহিব গতিকে আমিনগাঁও আহি পাব আমি আশা কৰিছো সন্ধিয়া 4-5 বজাৰ ভিতৰত আহি পাব লাগে কাৰণ গাড়ীখনৰ ষ্টপেজ ক'তো নাই মাত্ৰ তাত ড্ৰাইভাৰ চেঞ্জৰ কাৰণে যিখিনি সময় লাগে 1 মিনিট সময় লাগে সেই 1 মিনিট সময় লাগিব আৰু বাকী আপোনাৰ মালদাৰ পৰা আপোনাৰ আমিনগাঁৱলৈ প্ৰায় 10-12 ঘণ্টা লাগে গতিকে আমি সেই কথা এজামশন কৰিছোঁ আৰু একদম এক্সেক্ট টাইমটো মই কিমান সময়ত যেতিয়া বঙাইগাঁও আহি পাব গাড়ীখন তেতিয়া বঙাইগাঁৱৰ পৰা আহিব মই খবৰ কৰি আছোঁ গাড়ীখনৰ বঙাইগাঁও পোৱাৰ পিছত মই একদম এক্সেক্ট টাইমটো ক'ব পাৰিম আৰু এই গাড়ীখনত 4টা মানে আপোনাৰ কণ্টেইনাৰ আহিছে তৰল অক্সিজেন তৰল মেডিকেল অক্সিজেন এটা আহি আছে আৰু সেইখিনি আমাৰ ইয়াত অসমৰ ৰাইজৰ কাৰণে এইখিনি প্ৰয়োগ কৰা হ'ব মেডিকেললৈ পঠিওৱা হ'ব এইখিনি এই অক্সিজেনখিনি সেইখিনি পঠিওৱা হ'ব সেইখিনি এনআৰএইচএমে কেনেকৈ পঠাই আমি আনি দিয়া দায়িত্বটো ইয়ালৈ গতিকে তাৰ পিছত আৰু সেইখিনি আমি এনআৰএইচএমে সেইখিনি ক'ত ক'ত পঠাই তেওঁলোকে জানিব সেইখিনি মুঠতে গাড়ীখন প্ৰথমবাৰৰ কাৰণে আহিছে উত্তৰ পূবলৈ তথা অসমলৈ এই গাড়ীখন আজি আহি পাব ইতিমধ্যে দেশৰ বিভিন্ন ঠাইলৈতো অক্সিজেন এক্সপ্ৰেছ কেন্দ্ৰীয় চৰকাৰে পঠিয়াই আছে তাৰে ভিতৰত অসমলৈ এইবাৰৰ কাৰণে প্ৰথমবাৰৰ কাৰণে আজি আহি অক্সিজেন এক্সপ্ৰেছ উপস্থিত হ'ব নিশ্চয়কৈ ধন্যবাদ জনাইছো ভট্টাচাৰ্য ডাঙৰীয়া আৰু ইতিমধ্যেই নিৰ্বাণ ভট্টাচাৰ্য ডাঙৰীয়া ইতিমধ্যে জনাইছে যে প্ৰথমবাৰৰ বাবে এনেদৰে অসমলৈ অনা হৈছে তৰল মেডিকেল অক্সিজেন যাতে কোভিড আক্ৰান্ত ৰোগীসকলে কোনো কাৰণতে যাতে অক্সিজেনৰ অভাৱত ভুগিবলগীয়া নহয় তাৰ বাবে এই বিশেষ ব্যৱস্থা ইতিমধ্যেই চৰকাৰৰ তৰফৰ পৰা গ্ৰহণ কৰা হৈছে আৰু ইতিমধ্যেই আনুমানিক হয়তো দুপৰীয়াৰ ভাগলৈ গুৱাহাটীত উপস্থিত হোৱাৰ সম্ভাৱনা আছে বিশেষ ৰেলখন যিখনত ইতিমধ্যেই তৰল মেডিকেল অক্সিজেন কঢ়িয়াই অনা হৈছে আৰু
কোভিড পরিস্থিতির বাবে যাতে সকল প্রকারে রাজ্য সরকার সাজু হয়ে থাকিব পারে তার বাবে কেন্দ্রীয় সরকার এই বিশেষ পদক্ষেপ আর জামশেদপুরের এই বিশেষ রেলখন আছে যত আছে চারিটাকৈ কন্টেইনার আর চারিটা কন্টেইনারত আছে 80 মেট্রিক টন তরল মেডিকেল অক্সিজেন আর এই অক্সিজেন পোৱাৰ পিছতে এনআরএসএমৰ তরফৰ এই অক্সিজেন সমূহ হয়তো মেডিকেললৈ পঠিওৱা হ'ব বা বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হ'ব কিন্তু উল্লেখনীয় বিষয় যে অসমত ইতিমধ্যে প্ৰথমবাৰলৈ এখন বিশেষ ৰেল আহি আজি দুপৰীয়া ভাগত উপস্থিত হ'বহি যিখন ৰেলত তরল মেডিকেল অক্সিজেন কঢ়িয়াই অনা হৈছে যাতে অসমৰ কোভিড আক্রান্ত ৰোগীসকলে কোনো প্ৰকাৰ যাতে তেওঁলোকে অসুবিধাৰ সন্মুখীন হ'বলগীয়া নহয় অক্সিজেনৰ অভাৱত যাতে বাকীসমূহ ৰাজ্য যেনেধৰণৰ এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে তাৰ বাবে যাতে অসমৰ কোভিড আক্রান্ত ৰোগীসকল কেতিয়াও যাতে অসুবিধাৰ সন্মুখীন হ'বলগীয়া নহয় তাৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা এই বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। আন এক বিশেষ খবৰ আমি দিম আজি আৰু সোণাৰী থানাৰ পৰা নিশা বৰহোলাৰ নিজা বাসগৃহত আজি উপস্থিত হয় ক্ষমা কৰিব কালিৰ দিনটোত উপস্থিত হয় ঋতুল শইকীয়া সোণাৰীৰ পৰা পত্নী আৰু সন্তানক লৈ নিজা বাসগৃহত উপস্থিত হয় গৈ ঋতুল শইকীয়া ঋতুল শইকীয়াৰ তিতাবৰৰ বাসগৃহ পোৱাৰ লগে লগে বিৰাজ কৰে এক উচ্চমুখৰ পৰিৱেশে গাঁৱৰ লোকসকলে ঋতুল শইকীয়াৰ বাসগৃহত এনেদৰে গায়ন বায়নেৰে তেওঁক আদৰি আনে লগতে বিহু মাৰিও প্ৰকাশ কৰে মনৰ আনন্দ এটা মাহৰ অধিক কাল আলফা স্বাধীনৰ জিমা থকাৰ পিছত অৱশেষত নিজৰ গৃহত আহি উপস্থিত হৈছে ঋতুল শইকীয়া আৰু ঋতুল শইকীয়াৰ মুক্তিৰ পিছতে এনেদৰে লোকে লোকাৰণ্য দেখিবলৈ পোৱা গৈছে তেওঁৰ বাসগৃহৰ বাহিৰত আৰু পিতৃ মাতৃ যথেষ্ট তেওঁলোকে দুশ্চিন্তাত আছিল বিগত সময়ছোৱাত আৰু খুব ভাগৰুৱা ঋতুল শইকীয়া কেইটামান মুহূৰ্তৰ পিছতে ঋতুল শইকীয়াৰ তিতাবৰ বাসগৃহত এক উচ্চমুখৰ পৰিৱেশে বিৰাজ কৰে গাঁৱৰ লোকসকলে ঋতুল শইকীয়াৰ বাসগৃহত বিহু মাৰি প্ৰকাশ কৰে মনৰ আনন্দ আৰু ইতিমধ্যে সাংবাদিকৰ আগত ঋতুল শইকীয়াই অৱগত কৰিছে অপহৰণ কালৰ শিহৰণকাৰী কেতবোৰ ভয়াৱহ অভিজ্ঞতাৰ কথা আপোনাক যে আপোনাক যে ঘৰলৈ আহিবলৈ দিব কথাটো কেতিয়া আপোনাক কেতিয়া জনালে আপোনাক এৰি কেতিয়া দিছে এই কথাটো আসলে স্পষ্ট হোৱা নাই মই আজি ৰাতিপুৱাই গম পাইছোঁ যে আজি মোক এৰিব আগলৈকে মই একো কৈ নোৱাৰো আহি আছোঁ মানে আপুনি ওপৰৰ পৰা আহি আছে কেইদিন হ'ল অহা কেইদিন হ'ল আপোনাৰ লগত যি দুজন গৈছিলে সহযোগী তেওঁলোক আহিব পাৰিলে আপুনি আহিব নোৱাৰিলে কিয় কেনেকৈ প্ৰথম অসমৰ পৰা আপোনালোকক কেইজন মানুহে লৈ গৈছিল পাঁচজনে লৈ গৈ আছিল আৰু তেতিয়া ব্লেংক ফায়াৰ হৈছিল নেকি ফায়াৰিংটো যিটো ক্ৰছ ফায়াৰিং তেতিয়া কিমান মানুহ আছিল তেৰজন আছিল যথেষ্ট মৰম কৰিছিল আপোনাক কিবা খোৰাকিও দি পঠিয়াইছে আপোনাৰ লগত এদিন পৰেশ বৰুৱাই কথা পাতিছিল আপোনাৰ লগত কি কথা পাতিছিল তেওঁক ক'লে আহোঁতে যাওঁতে যিখিনি কষ্ট হৈছিল আৰু ইয়াৰ পূৰ্বে আলফাৰ কবলৰ পৰা মুক্তি পোৱাৰ পিছতে সোণাৰী আৰক্ষী থানাটো আৰক্ষীৰ সৈতে সংবাদমেল সম্বোধন কৰে ঋতু শইকীয়াই অপহৰণৰ সময়ত কেনে অভিজ্ঞতাৰ সন্মুখীন হৈছিল সেই কথা সদৰি কৰে সদ্য মুক্তিপ্ৰাপ্ত ঋতুল শইকীয়াই ভাগি আছে মই এইটো বিষ হৈ আছে মই ধৰিব কলম ধৰিব নোৱাৰো
কোন জায়গালে আপনাক লৈ গৈছিল বুলি গম পাই আছে কমতে মিয়ানমার বুলি কৈছে তারপরে খুব ধুনকে মোক দিছে সকল সুবিধা দিছে খুব প্রথম এৰি দিয়াৰ পিছত আপুনি কলৈ গ'ল আৰু কেনেকৈ আৰক্ষীক লগ পালেগৈ মোক রাস্তা উখা দিছে এনেকে খোজকাঢ়ি যোৱা গৈ পাবাগৈ এনেকৈ কমি এঘণ্টা মান খোজকাঢ়ি